মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ ইংৰাজীৰ লেসন নম্বৰ 1 দ্য প্ৰিন্স অফ পানীদিহিং নামৰ লেসনটোৰ অসমীয়া অনুবাদখিনি আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। এতিয়া আমি আৰম্ভ কৰোঁ। ইয়াৰ ব্ৰেকেটৰ বক্সৰ ভিতৰত যিখিনি দিয়া আছে সেইখিনি আমি আগতে বুজি লওঁ, তেতিয়া আমি গম পাম লেসনটো কি ক'ব বিচাৰিছে। You all know what happens when it rains heavily during the monsoon season and floods come. তোমালোকে জানা তেতিয়া কি হয় যেতিয়া বহুত গভীৰভাৱে বৰষুণ পৰে আৰু বৰ্ষাকালত যেতিয়া বৰষুণ পৰে আৰু যেতিয়া বানপানী আহে তেতিয়া কি ঘটে। ইন গ্ৰুপছ তোমালোকে দলবদ্ধ হৈ লোৱা। নোট ডাউন 5 প্ৰব্লেমছ ব্ৰট বাই ফ্লাডছ আৰু তোমালোকে সেইখিনি লিখিবা, মানে 5টা সমস্যা তোমালোকে লিখিবা। বানপানী অহাৰ পিছত কি 5টা সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়, তেনেকুৱা ধৰণৰ 5টা সমস্যা তোমালোকে দলবদ্ধ হৈ লিখিব কৈছে। এণ্ড 5 থিংছ উই শুড ডু টু ছেভ আৱাৰ সেল্ফ আৰু 5টা বস্তু এনেকুৱা লিখিবা যাতে আমি নিজকে সুৰক্ষিত ৰাখিব পাৰোঁ। দেন শ্বেয়াৰ ইউৰ পইণ্টছ উইথ দ্য ৰেষ্ট অফ দ্য ক্লাছ। তেতিয়া তোমাৰ যিটো পইণ্টছ তুমি যিখিনি লিখিলা সেই পইণ্টকেইটা তোমাৰ বাকী ক্লাছত যিখিনি তোমাৰ সহপাঠী আছে তেওঁলোকৰ লগত আলোচনা কৰা। Here is a story of a flood in a rural area called চিতলীয়া। ইয়াত এটা গল্পৰ কথা কোৱা হৈছে, এটা বানপানীৰ গল্প চিতলীয়া নামৰ এখন গাঁৱত। এণ্ড হাউ পিপুল ৰেছপণ্ডেড টু ইট আৰু মানুহে ইয়াক কেনেকৈ প্ৰতিৰোধ কৰিছিলে। আফটাৰ ইউ ফিনিছ ৰিডিং কম্পেয়াৰ ইউৰ এনচাৰ উইথ দ্য ষ্টৰি। আৰু তুমি এইটো পঢ়াৰ পিছত তোমাৰ এই কাহিনীৰ লগত তোমাৰ সেই পইণ্টকেইটাৰ লগত তুমি তুলনা কৰিবা। হাউ মেনি থিংছ ৱেৰ চিমিলাৰ আৰু কি কি বস্তু ইয়াৰ লগত এই গল্পটোৰ লগত তোমাৰ নিজৰ মতামতৰ লগত কি কি মিল আছে। এতিয়া আমি লেসনলৈ আহোঁ। ইট ৰেইনড হেভিলি অল উইক। গোটেই সপ্তাহটোত প্ৰচণ্ড বৰষুণ দিছিলে। দ্য চুৱেলিং ৱাটাৰ অফ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং আৰু এই ব্ৰহ্মপুত্ৰৰ উফন্দি উঠা পানীয়ে লাহে লাহে বাঢ়ি আহিছিলে। পেনিক গ্ৰিফ্ট চিতলীয়া এণ্ড ইটছ নেইবাৰিং ভিলেজেছ আৰু দুখ যন্ত্ৰণাই চিতলীয়া গাঁৱত আগুৰি ধৰিছিলে আৰু ইয়াৰ আশে পাশে থকা গাঁওবোৰৰ লগত। খগেনছ অউন ভিলেজ বৰগাঁও ৱাজ নট ফাৰ ফ্ৰম দেয়াৰ। খগেনৰ নিজা গাঁও বৰগাঁও ইয়াৰ পৰা বেছি দূৰত নাছিলে। ডেট মৰ্ণিং সেইদিনা ৰাতিপুৱা এ লাউড ৰোৰ এলাৰ্টেড দ্য ৰিভাৰ ছাইড ভিলেজাৰ্ছ। এটা প্ৰচণ্ড শব্দই সেই নদীৰ আশে পাশে থকা গাঁওবিলাকক সতৰ্ক কৰি দিছিলে। দে ৰিয়েলাইজ ডেট সিহঁতে উপলব্ধি কৰিছিল যে দ্য ৱৰ্ষ্ট হেড হেপেণ্ড মানে কিবা এটা বহুত বেয়া ঘটিছে। দ্য ইম্বেংকমেণ্ট এট চিতলীয়া ভিলেজ ৱাজ ব্ৰিষ্ট আৰু সেই চিতলীয়া গাঁৱৰ যিটো মথাউৰি আছিলে সেইটো ফাটি গৈছিলে, ভাঙি গৈছিলে। হৰিফাইড তেওঁলোকে ভয় পাইছিল। দে ব্ৰেষ্ট দেমছেল্ফ ফৰ হোৱাট ৱাজ টু কাম আৰু সিহঁতে নিজকে সাজু ৰাখিছিলে ইয়াৰ পিছত কি ঘটিব তাৰ বাবে নিজকে সাজু কৰি ৰাখিছিল। ইন মোমেণ্টছ মুহূৰ্ততে হিউজ ৱেভছ অফ ৱাটাৰ ব্ৰক ইন টু দ্য ভিলেজেছ। মুহূৰ্তৰ ভিতৰতে সেই পানীৰ গতি আহি গাঁওখন চূৰ্ণ বিচূৰ্ণ কৰি দিছিলে। দ্য ৱাটাৰ ৰোল্ড অভাৰ ছাম অফ দ্য হাউচ টপছ আৰু পানী কিছুমান ঘৰৰ ছালৰ ওপৰেদি উঠি আহিছিলে। দ্য এয়াৰ কুইকলি ফিল্ড উইথ দ্য ক্ৰাইজ এণ্ড ৱেলছ অফ দ্য ভিলেজ ফক হাৰ্ডল্ড অন ৰুফটপছ অফ দ্য চাংগৰ্ছ। আৰু সেই গাঁওখনৰ যিটো বায়ু আছিলে সেই আকাশ বতাহ মানুহৰ কান্দন আৰু হাহাকাৰ। ৱেলছ মানে হ'ল হাহাকাৰ, এই ৱেলছ আছে, ৱেলছ মানে হ'ল মানুহৰ হাহাকাৰ। ৱেলছ অফ দ্য ভিলেজ ফক সেই গাঁৱৰ মানুহৰ যিটো কান্দন সেই কান্দনেৰে আৰু হাহাকাৰে সেই মানে বতাহ বায়ু একেবাৰে ভৰি পৰিছিলে। আৰু যিবিলাক মানুহ ছালৰ ওপৰত আৰু চাংঘৰৰ ওপৰত আশ্ৰয় লৈ আছিলে সেই মানুহবিলাকৰ দুখ যন্ত্ৰণাই আকাশ বতাহ একেবাৰে ভৰি পৰিছিলে। এণ্ড দ্য মেড বিলয়িং অফ দ্য লাইভ ষ্টক বিং ছুৱেপ্ট এৱে
আৰু পশুধন উঠি যোৱাৰ যিটো কান্দন সেই কান্দনে ভৰি পৰিছিলে মানে এই জীৱ জন্তুবিলাক যে ভাহি গৈছিলে পানীৰ লগত সেইবিলাকৰ কান্দনে বায়ুখিনি একেবাৰে ভৰি পৰিছিলে কান্দনেৰে বায়ু ভৰি পৰিছিল খগেন এ য়ং মেন অফ 17 খগেন এজন 17 বছৰীয়া এজন যুৱক কুইকলি গ্ৰাস্পড the seriousness of the situation and swung into action তেওঁ এই অৱস্থাটোৰ যিটো জটিলতা সেই জটিলতাটো তেওঁ বুজি পাইছিল বা উপলব্ধি কৰিব পাৰিছিল and swung into action আৰু তেওঁ কামলৈ আগবাঢ়ি গৈছিলে the village folk and even his classmates at নিতাই পুখুৰী কলেজ called him the prince of পানীদিহিং আৰু তেওঁৰ গাঁৱৰ মানুহবিলাকে আৰু তেওঁৰ সেই নিতাই পুখুৰী মহাবিদ্যালয়ৰ তেওঁৰ সহপাঠীবিলাকেও তেওঁক পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিলে হি ইজ এ ব্ৰেভ ফেলো তেওঁ এজন সাহসী ব্যক্তি আছিল দে অফেন ছেইড সিহঁতে প্ৰায়ে কৈ থাকে ৰমেন হাৰি আপ ৰমেন সোনকাল কৰা খগেন চাউটেড টু হিজ ফ্ৰেণ্ড খগেনে তেওঁৰ বন্ধুক এনেকৈ কৈছিল দেয়াৰ ইজ ন' টাইম টু লছ আমাৰ নষ্ট কৰিবলৈ কোনো সময় নাই গেট হোল্ড অফ দ্য আদাৰ্ছ অন্যসকলক সহায় কৰা হুৱেৰ আৰ ডম্বৰো ধন এণ্ড আব্বাছ ডম্বৰো ধন এণ্ড আব্বাছ ক'ত আছে ৰমেন ৰেন টুৱাৰ্ডছ হিম ৰমেনে তেওঁলোকলৈ দৌৰি গৈছিল ইউ ন' তুমি জানা কাটিং হিম শ্বৰ্ট খগেন ছেইড খগেনে কৈছিলে এইবিলাক সৰুকৈ কাটা উই নিড এ ফিউ ৰাফ্টছ অফ বেনানা ট্ৰাংকছ আমাৰ কিছু এই বেনানাৰ কাণ্ডৰ ভেলাৰ কিছুমান প্ৰয়োজন আছে মানে এই বেনানাৰ বা কলগছৰ কলগছ দি যিবিলাক নাও বনায় সেইবিলাকৰ কথা কোৱা হৈছে আই উইল ব্ৰিং এলং মাই ফাদাৰ্ছ বোট মই এইবিলাক মোৰ দেউতাৰ নাৱৰ সৈতে লৈ যাম উই মাষ্ট ৰাছ টু চিতলীয়া আমি এতিয়া চিতলীয়ালৈ যোৱা উচিত ইন ন' টাইম 5 ৰাফ্টছ ৱে ৰেডি মানে অতি কম সময়ত 5টা তেনেকুৱা কলগছৰ ভেলা তৈয়াৰ হৈ গ'ল ইচ ওৱান ষ্টাৰ্ট উইথ লং পোলছ বাই 2 বয়েজ আৰু প্ৰত্যেকখনত দুজনকৈ ল'ৰা ডাঙৰ বাঁহৰ লাঠি লৈ তেওঁলোকে আগবাঢ়ি গৈছিলে দ্য ফ্লিট অফ ৰাফ্টছ উইথ খগেনছ বুট ইন দ্য লিড নাও ৰেষ্ট টুৱাৰ্ডছ চিতলীয়া আৰু খগেনৰ নাৱৰ লগত খগেনে এইবিলাক লগত লৈ তেওঁ চিতলীয়াৰ ফালে যাত্ৰা আৰম্ভ কৰিছিলে দ্য মাৰুণ্ড হেড টু বি ৰেস্কিউড ইন ন' টাইম আৰু সেই দ্বীপত আবদ্ধ হৈ থকা মানুহবিলাকক আমি অতি সোনকালে উদ্ধাৰ কৰিব লাগিব বাই দ্য টাইম দ্য পিপুল অফ চিতলীয়া হেড বিন এভাকুৱেটেড টু দ্য হাই গ্ৰাউণ্ডছ অফ দ্য স্কুল বিল্ডিং আৰু তেওঁলোকে সেই চিতলীয়া গাঁৱৰ মানুহবিলাকক উদ্ধাৰ কৰি ওখ ঠাইত অৰ্থাৎ স্কুলৰ বিল্ডিঙত আশ্ৰয় দিছিলে খগেন এণ্ড হিজ ফ্ৰেণ্ডছ ৱেৰ এক্সজষ্টেড খগেন আৰু তেওঁৰ বন্ধুসকল ক্লান্ত হৈ পৰিছিল বাট দেয়াৰ ৰিমেইনড দ্য ৱাৰ্ক অফ মেকিং এৰেঞ্জমেণ্টছ অফ ফুড এণ্ড ৱাটাৰ ফৰ দ্য মেন কিন্তু তেওঁলোকৰ বাবে যদিও ক্লান্ত হৈছিল তেওঁলোকৰ বাবে খাদ্য আৰু পানীৰ যোগান ধৰিবলগীয়া হৈছিলে মানে সেই মানুহবিলাক যিসকলক স্কুলৰ বিল্ডিঙত ৰাখিলে তেওঁলোকৰ বাবে কি কৰিব লাগিব কেৱল আশ্ৰয় দিলেই নহ'ব তেওঁলোকৰ বাবে খাদ্য আৰু খোৱা পানীৰ যোগান ধৰাটো তেওঁলোকৰ কৰ্তব্য আছিলে বা তেওঁলোকে কৰ্তব্য বুলি ভাবিছিলে উমেন এণ্ড চিলড্ৰেন শেল্টাৰ্ড ইন দ্য স্কুল বিল্ডিং আৰু তাত কেৱল মানুহ নাছিলে মহিলা আছিলে সৰু সৰু কেঁচুৱা আছিলে স্কুলৰ সেই বিল্ডিঙত তেওঁলোকক আশ্ৰয় দিয়া হৈছিলে গতিকে তেওঁলোকৰ বাবে খাদ্য তেওঁলোকে যোগান ধৰাটো তেওঁলোকৰ এটা দায়িত্ব বুলি ভাবিছিলে দ্য চিভিল অথৰিটিজ এট ডিমৌ অলছ' হেড টু বি ইনফৰ্মড ইমিডিয়েটলি আৰু সেই চিভিল অথৰিটি মানে এই অসামৰিক বিষয়াসকলকো তেওঁলোকে খবৰটো অতি সোনকালে দিবলগীয়া হৈছিল হে খগেন নগেনকাই চাউটেড ফ্ৰম এক্ৰছ দ্য ষ্ট্ৰেটছ অফ ফ্লাড ৱাটাৰ হে খগেন এনেকৈ মাতিছিলে নৰেনকাই এনেকৈ মাতিছিলে চিঞৰি মাতিছিলে যে আমি তেওঁলোকক এই নৰেনকায়ে খগেনক এনেকৈ মাতিছিলে হে খগেন মানে সেই
বানপানীৰ পানীৰ মাজৰ পৰা নৰেন কায়ে খগেনক মাতিছিলে। ডক্টৰ হাতী বৰুৱা এণ্ড হিজ ৱাইফ আৰ ষ্ট্ৰেণ্ডেড ইন দেয়াৰ হস্পিটেল কোৱাৰ্টাৰ্ছ এট কটিয়ৰী। মানে ডক্টৰ হাতী বৰুৱা আৰু তেওঁৰ পত্নীয়ে সেই তেওঁৰ হস্পিটেলৰ আৱাসত আবদ্ধ হৈ আছে। আৰু সেই হস্পিটেলখন ক'ত আছে? কটিয়ৰী। মানে কটিয়ৰীৰ হস্পিটেল আৱাসত ডক্টৰ হাতী বৰুৱা আৰু তেওঁৰ পত্নী আবদ্ধ হৈ আছে। ডু ছামথিং উইল ইউ? তুমি কিবা এটা কৰিবানে? অ'কে নৰেন কাই শ্বাউটেড খগেন। খগেন এনেকৈ কৈছিলে, ঠিক আছে নৰেন কাই। ডাম্বৰু হোপ ইনটু দ্য বোট। ডাম্বৰুৱে মানে একে ভৰিতে সেই নাৱত জঁপিয়াই দিছিলে। উই হেভ গট এ জব। আমি এটা কাম পালোঁ। হি কল্ড আউট টু ওৱান অফ হিজ ফ্ৰেণ্ডছ। তেওঁৰ আন এজন বন্ধুক এনেকৈ কৈছিলে। দেন হি ষ্টিয়াৰ্ড দ্য বোট টুৱাৰ্ডছ দ্য ডিছপেঞ্চেৰী। তাৰপিছত তেওঁ সেই নাওখন সেই হস্পিটেললৈ বা সেই চিকিৎসালয়লৈ যাত্ৰা কৰিলে। মানে নাওখন লৈ তেওঁলোকক উদ্ধাৰ কৰিবলৈ যাত্ৰা কৰিলে। হি হেড এ নেক ফৰ ছলভিং অল কাইণ্ডছ অফ প্ৰব্লেমছ। আৰু তেওঁৰ এটা কি আছিলে? কৌশল আছিলে বা দক্ষতা আছিলে। মানে সকলো প্ৰকাৰৰ সমস্যা সমাধান কৰাটো তেওঁৰ এটা দক্ষতা আছিলে। হাফ এন আৱাৰ লেটাৰ। আধা ঘণ্টা পিছত দ্য বোট ৰিচ্ড দ্য ডক্টৰ হাউচ। সেই নাওখন সেই ডক্টৰজনৰ ঘৰত উপস্থিত হৈছিলে। ইট নেৰলি মিছড ক্ৰেছিং ইনটু দ্য ৰেলিং অফ দ্য বাৰাণ্ডা অফ ডক্টৰছ হাউচ। আৰু এইটো কি কৰিলে? এইটো কোনোমতে সেই ডক্টৰৰ ঘৰৰ বাৰাণ্ডাৰ যিটো ৰেলিং আছে, ৰেলিঙত অলপতে এইটো কি নহ'ল? খুন্দা নাখালে। দ্য ডক্টৰ এণ্ড মণি বাইদেউ হিভড এ চাই অফ গ্ৰেট ৰিলিফ। আৰু চিকিৎসক আৰু তেওঁৰ পত্নী অৰ্থাৎ মণি বাইদেৱে এটা ডাঙৰ এটা স্বস্তিৰ নিশ্বাস পেলাইছিলে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আজি তোমালোকক অনুবাদখিনি দিলোঁ। ইয়াৰ পিছত বাকী অংশখিনি অনুবাদখিনি দি দিম।